আসলতে এই জঘন্য শব্দটিও লাজ পাব, জঘন্য বুলি কব নোৱাৰি। মানুহ নহয়, তেওঁলোক মানুহৰ হাৰিতে নপৰে। কবৰৰ পৰা মৃতদেহ উলিয়াই ধৰ্ষণ কৰাৰ কাণ্ড সংঘটিত হৈছে। কেনে মানৱতা চাওক, মানৱতা জোকাৰি যোৱাৰ ঘটনা পুনৰবাৰ সংঘটিত হৈছে, ধৰ্ষণ কাণ্ড সংঘটিত হৈছে মৃতদেহৰ সৈতে। এইবাৰ যুৱতী মহিলাক যেন এতিয়া নিৰাপত্তাৰ ক্ষেত্ৰত, মৃত্যুৰ পাছতো নিৰাপত্তা নাই, মৃত্যুৰ পাছতো যে নিৰাপত্তা দিবলগীয়া হৈছে যুৱতী মহিলাৰ ক্ষেত্ৰত সংঘটিত এই কাণ্ডটোৱে আপোনাকো গাৰনোম সিঁয়ৰি উঠিব। আপোনাৰ জঘন্য শব্দটোৱে লাজ পাব, নিৰ্লজ্জ বুলি ক'লেও, পাখণ্ড বুলি ক'লেও এই শব্দকেইটাই আচলতে লাজ পাব। এইকেইটা শব্দতকৈ ওপৰত যদি কিবা নতুনকৈ শব্দ আৱিষ্কাৰ কৰিব পাৰে, তেনেহ'লেহে আচলতে তেওঁলোকৰ ক্ষেত্ৰত সেই শব্দকেইটা প্ৰযোজ্য হ'ব। মানৱতাক জোকাৰি যোৱা নিৰ্লজ্জ এক কাণ্ড, মানৱ সমাজক লজ্জানত কৰা অন্য এক কাণ্ড এইবাৰ সংঘটিত হৈছে। কবৰৰ পৰা মৃত যুৱতী কুৰিয়াই ধৰ্ষণ কৰা হৈছে, নৰাধম পাখণ্ডৰ এই কাণ্ড মানৱতাৰ সকলো সীমা চেৰাই সংঘটিত কৰিছে নৃশংস কাণ্ড। মৃত্যুৰ পাছতো যেন নাৰীক চৰম নিৰ্যাতন, মৃত্যুৰ পাছতো যেন নাৰীৰ কোনো ধৰণৰ সুৰক্ষা নাই, মৃত নাৰীক কবৰ দিয়াৰ পিছতো দিব লগা হৈছে যেন সুৰক্ষা, মৃত্যুৰ পাছতো যুৱতী মহিলাৰ যেন সুৰক্ষা ক'তোৱেই নাই, কবৰত লোৱা গ্ৰিল লগাই তলা মাৰিব লগা হৈছে অভিভাৱকে, সমগ্ৰ বিশ্বকে লজ্জানত কৰিছে এই ঘটনাটোৱে। এবাৰ ভাবক কেনেধৰণৰ কাণ্ড এয়া। পাকিস্তানত সংঘটিত হৈছে জঘন্য কাণ্ডটো, পাকিস্তানত সমগ্ৰ মানৱ সমাজক লজ্জানত কৰা, মানৱ সমাজক জোকাৰি যোৱা ঘটনা সংঘটিত হৈছে। কবৰৰ পৰা উলিয়াই মৃতদেহৰ সৈতে কৰিছে ধৰ্ষণ কাণ্ড, মানৱতাৰ সকলো সীমা চেৰাই গ'ল এই নৃশংস কাণ্ডটোৱে। জঘন্য, নৃশংস, পাখণ্ড এইকেইটা শব্দইও লাজ পাব, এইকেইটা শব্দতকৈ বহুত ওপৰত মানুহ তেওঁলোকতো নহয়েই। গতিকে ভূত পিশাচতকৈও যেন ওপৰত তেওঁলোক, কবৰত লোৰ গ্ৰিল লগাই তলা মাৰিবলগীয়া হৈছে অভিভাৱকে, যাতে যুৱতী মহিলাৰ সেই মৃতদেহ তেওঁলোকে সুৰক্ষা দিব পাৰে। অনুমান কৰক, জীৱিত অৱস্থাততো সুৰক্ষা নাইয়ে নাৰী আৰু মহিলাৰ, তেনেধৰণৰ ঘটনা এবাৰ মৃত্যুৰ পাছতো যেন যুৱতী মহিলাৰ কোনো সুৰক্ষা নাই, কবৰৰ পৰা উঠাই আনি ধৰ্ষণ কৰা হৈছে। ধৰ্ষণ নৰাধম পাখণ্ডৰ কবৰৰ পৰা উঠাই আনি যিটো ধৰ্ষণ কাণ্ড কৰিছে, ইয়াক লৈ এতিয়া সমগ্ৰ পাকিস্তানত চাঞ্চল্য অব্যাহত আছে। মৃত্যুৰ পাছতো নাৰীক চৰম নিৰ্যাতনৰ ঘটনা এইখন পৃথিৱীত, মানৱতাৰ সকলো সীমা চেৰাই গৈছে। মৃত নাৰীক কবৰ দিয়াৰ পাছতো সুৰক্ষা দিবলগীয়া হৈছে। চাওক এই দৃশ্যটো, কবৰত এইদৰে লোৰ গ্ৰিল লগাই তেওঁলোকে তলা মাৰিবলগীয়া হৈছে, কাৰণ তেওঁলোকে সুৰক্ষা দিছে মৃতদেহক। এবাৰ কল্পনা কৰক, মৃতদেহক সুৰক্ষা দিবলগীয়া হৈছে, তাৰমানে যুৱতী, মহিলা, কিশোৰী, শিশুৰ, ছোৱালী হোৱা মাত্ৰেই যেন অভিশাপ হৈ পৰিছে এইখন পৃথিৱীত। পাকিস্তানত যিটো ঘটনা সংঘটিত হ'ল, এই ঘটনাটোৱে সমগ্ৰ মানৱ সমাজক লজ্জানত কৰিছে। ভূত পিশাচতকৈ ওপৰত তেওঁলোক, মানুহটো নহয়েই, মানৱতাৰ সকলো সীমা চেৰাই গৈছে যিটো নৃশংস কাণ্ড কৰিছে। জঘন্য, পাখণ্ড এইকেইটা শব্দই লাজ পাব, এইকেইটা শব্দতকৈ বহুত ওপৰত যিকেইটাই এই জঘন্য কাণ্ডটো সংঘটিত কৰিছে। মানৱ সমাজক সম্পূৰ্ণৰূপে লজ্জানত কৰিছে, মানুহৰ শাৰীত তেওঁলোক সম্পূৰ্ণৰূপে নাই। কবৰত এইদৰে দিবলগীয়া হৈছে লুৰ গ্ৰিল, মৃতদেহ এটাক এইদৰে দিবলগীয়া হৈছে সুৰক্ষা। ভাবক তেনেহ'লে জীৱিত অৱস্থাত নাৰী আৰু মহিলাৰ সুৰক্ষা ক'ত?